ধুনীয়া পৰিৱেশ হয় গাইজ গাঁৱৰ মাজে মাজে গৈ আছো এতিয়া আমি বিহস্ত্ৰীখন বহুত চাউণ্ড কৰি আছে কাৰণ তাতে ফুল চিষ্টেম 11 বেগ লাগি থোৱা আছে তাকত দংকলৰ পাইপ লগত Filter long ano? All right guys, আপোনালোকে thumbnail চাই গম পালে চাগে ক'ত গৈ আছো ক'ত কি কৰিব কাৰণে গৈ আছো আৰু ইফালে মই পুৰা ৰেডি হলো ইফালে পুৰা বুটছ পিন্ধি লৈছো আৰু এই সেফগাৰ্ড কেইটা ল'ব লাগিব এইগিলা বস্তু মেন তাৰপিছত মোৰ বাইক ৱাৰ্ম আপ কৰা হৈ গ'ল আৰু এইগিলা মই এবাৰে বাইকত বান্ধিব লাগিব সেফগাৰ্ড কেইটা বাইক ৱাৰ্ম আপ কৰা হৈ গ'ল মোৰ পুৰা ৱাৰ্ম আপ হৈছে বাইক সেইগিলা হাতে বান্ধিব আৰু গাইজ যিহেতু আজি অফ ৰোড কৰা হ'ব সেইটো কাৰণে ফুট পেডছগিলাক খুলি ল'ম বাছ হৈ গ'ল গাইজ আমি ওলাই দিলোঁ এইফালে হৃদয় আছে এইফালে কিশোৰ আছে এইফালে মই আছোঁ আৰু পিছফালে ঋষিক আছে আৰু এইফালে হুষ্টেণ্ডা আছে আৰু পিছফালে এজন দাদা আছে আৰু আমি হেল্ল' এভৰিৱান দিছ ইজ ডিকেবি ৱেলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰোঁ গাইজ সকলো ভালে আছে হেক্টৰ আহি পাল হেক্টৰ দাদা তেল ফিল আপ কৰি পিছা জলদি ব্লুটুথ স্পিকাৰ আনিবা চোদা ডেন্স কৰিবৰ কাৰণে তো গাইজ আমি ওলাই দিলোঁ লেলাৰ পৰা আগুৱাই যাওঁ আৰু এইফালে 250 হুকমেনিয়া আৰু গাইজ মোৰ ভ্লগিং ছেটআপ এটা নতুন অলপমান এংগেলগিলা চেঞ্জ হ'ব পাৰে আৰু গাইজ বহুত দিন পিছত আজি মটো ব্লগ কৰি আছোঁ টু এভৰিৱান দিছ ইজ ডিকেবি ৱেলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰোঁ গাইজ সকলো ভালে আছে আজি দুইবাৰ ইণ্ট্ৰ দিলোঁ তো গাইজ বহুতে ভাবে মোক গোপ্ৰ দি ভিডিঅ' কৰা বোলে গাইজ মই মানে গোপ্ৰ নাই মোৰ লগত আৰু গোপ্ৰ কিনিবা এতিয়া অকাত নাই সেইটো কাৰণে এই মোবাইল দি মটো ব্লগ কৰি আছোঁ আৰু কোনোবা যদি আজি ফাৰ্ষ্ট টাইম চাই আছে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে গাইজ প্লিজ ছাবস্ক্ৰাইব কৰি দিবা আপোনালোকৰ কাৰণে বহুতেই বেছি কষ্ট কৰি আছোঁ গাইজ আৰু মই মানে ৰেগুলাৰ ভিডিঅ' আপলোড কৰিব নোৱাৰোঁ তো লগতে মোৰ এক্সামো আহি আছে ভিডিঅ' মই কেতিয়া আপলোড কৰিব পাৰোঁ ক'ব নোৱাৰোঁ মানে ট্ৰাই কৰিব লাগিব জলদি আপলোড কৰিবৰ কাৰণে আৰু আজি হৈছে 17 নৱেম্বৰ আৰু আজি হৈছে শুকুৰবাৰ আহি পালোঁ আমি ডাবলি আৰু ইয়াৰ পৰা ল'ব লাগিব আমি লেফ্ট ধুনীয়া পৰিৱেশ হয় গাইজ গাঁৱৰ মাজে মাজে গৈ আছোঁ এতিয়া আমি এইফালে হুষ্টেণ্ডাৰটো NS বিহস্ত্ৰীখন বহুত চাউণ্ড কৰি আছে কাৰণ তাতে ফুল চিষ্টেম 11 বেগ লাগি থোৱা আছে তাকত দংকলৰ পাইপ লগত ভিউ চাওক গাইজ ভিউ পুৰা চাৰিওফালে পথাৰ মাজতে আছে এনেকা ৰাস্তা তেৰা বেকা ৰাস্তা মজা লাগে গাইজ তো গাইজ মই আপোনালোকক এটা কথা কৈছোঁ আমাৰ মাজত মানে আমাৰ লাইফৰ মাজত বহুত কেইটা প্ৰব্লেম থাকে গাইজ কাৰোবাৰ ঘৰৰ প্ৰব্লেম কিবা কিনি প্ৰব্লেম মানি প্ৰব্লেম কিবা প্ৰব্লেম বহুত প্ৰব্লেম আছে এক্সেট্ৰা হাবি যাবি তো আমি প্ৰব্লেমৰ মাজতো মাজে মাজে আমি এনেকা কৰি মানে লগৰকেইটাৰ লগত ঘূৰিব ওলাব লাগে মানে এনেকা ওলালে মানে অলপ মানে মাইণ্ডটো ফ্ৰেছ হয় আৰু অলপমান মাইণ্ডটো মানে ঠিক থাকে আৰু অলপ মানে সুখ দুখৰ মাজতো মানে এনেকৈ মাজে মাজে এনজয় কৰিবৰ কাৰণে ওলাব লাগে
আৰু যে মানে আপুনি ট্ৰেভেল কৰিব তেতিয়াহে মানে আপুনিও মানে অলপ নতুন নতুন বস্তু জানিব পাৰিবি মানে ক'ত কেনেকুৱা চলি আছে কোন জেগাত কেনেকুৱা মানুহগিলা চলি আছে কেনেকুৱা কি খাই থাকে কেনেকুৱা চলি আছে তো সেইগিলান মানে বুজি পায় কি না কোনটা জেগাত কেনেকুৱা ৰাস্তাবিলাক কেনেকুৱা বা তাৰ পৰিৱেশ কেনেকুৱা তো মই ইমান ভালকৈ ক'ব নাজানো মোৰ ক'ৰবাত কিবা এটা ভুল হৈ যাব পাৰে তো এইটো বুজিবৰ কাৰণে অলপ ট্ৰাই কৰ ভাই যদি আপুনি যদি নুঘূৰা না তো আপুনি একো ঘৰতে যদি সোমাই থাকিলে আপুনি যদি ঘৰতে যদি সোমাই থাকা তেতিয়া মানে একো বস্তু শিকিব নোৱাৰে আপুনি যে মানে বাহিৰত অলপত যে মানে আপুনি নতুন নতুন বস্তু শিকিব পাৰিব নতুন নতুন ভাষা শিকিব পাৰিব বা তাহাঁতৰ থকা ষ্টাইল তো গাইজ ইয়ালৈকে ভিডিঅ'টো ইয়াতে ষ্টপ কৰি দিছোঁ আৰু এতিয়া মানে অলপমান অফৰোড হ'ব অলপমান ধূলি বালি খাব লাগিব এতিয়া তো সেইটো কাৰণে য'ত মানে চেলেঞ্জটো হ'ব তাত যাই কিনে আপোনালোকক লগ পাম আৰু পূৰা আমি পাথাৰৰ মাজে মাজে গৈ আছোঁ যে মানে ৰাস্তা পাই আছোঁ চব পাথাৰৰ মাজে মাজে ৰাস্তা পাই আছোঁ পূৰা চাৰিওফালে ধানৰ খেতি কিবা তামোল গছৰ খেতি কিবা কিনি কলৰ বাগান কিবা বাগান আছে চাৰিওফালে তো মজাকৈ আমি নেচাৰৰ মাজত মানে এনজয় কৰি গৈ আছোঁ হয় দেখি খোল তো গাইজ আমি আহি পালোঁ মেইন ডেষ্টিনেশ্যন পূৰা সেইফালে কেম্পিং কৰি আছে ভাইহঁতে ইয়াতে থাকিব ৰাতি ডিকিটা খোল না আৰু গাইজ ইফালে আছে ট্ৰেকটো ইয়াতে মানে হ'ব মটৰ ক্ৰছ আৰু ফ্ৰডিংগিলা হ'ব ইয়াতে বাইকগিলা খাতৰা বাইক আছে ইয়াতে স্কুটি আছে বাইক আছে আৰু এইফালে চাওক ইফালে পুৰা একদম পুৰা চবে প্ৰিপেয়াৰ হৈ আছে আজি গম পাবি না ভাল লাগিব না চাই না সেনেকৈ লাগিব চাই কিনে ভাল লাগিব আৰু আজি মোৰ ছেকেণ্ড টাইম হ'ব এনেকুৱা ডাৰ্ক ৰেচ চাব আহা মানে ফাৰ্ষ্টবাৰ পাৰ্টিচিপেট কৰিছিলোঁ এইবাৰতো পাৰ্টিচিপেট কৰা মুস্কিল আছে নেক্সট টাইম প্ৰেক্টিছ কৰিব লাগিব আমি গাঁৱত প্ৰেক্টিছ কৰি কিনে আহিব লাগিব তো গাইজ এইফালে ৰেচ আৰম্ভ হ'ব আৰু আমি বহুত এক্সাইটেড চাবৰ কাৰণে ফিল্ডে ল'ম আৰু চলোৱা নিচিনা চাবতে পুৰা বাইকগিলা লাইন আপ হৈ আছে চবে I request Shri Salendra Bamanya to গাইজ ইফালে আমি চানা ল'লোঁ আৰু ইয়াতে পিঠা ল'ম চাহ ল'ম মজা বস্তু আছে ইয়াতে ট্ৰেডিশ্যনেল বস্তু গাৰোগিলানৰ মজা এইফালে কমলা আছে আৰু এইফালে মই আছোঁ গাইজ এইফালে বুট ল'লোঁ মই বুট মোৰ ফেভৰেট যিহেতু আৰু পাপৰ ল'ব লাগে কিন্তু ইয়াতে পাপৰ নাই বুট পাপৰ মোৰ পুৰা ফেভৰেট এতিয়া হ'ব দে হ'ব सही अच्छा है गुड मुर्गा তো গাইজ এতিয়া আমি ট্ৰেকৰ মাজত আছোঁ আৰু এইফালে দাদাহঁতে আছে পূৰা আমি মানে মেইন মাজতে আছোঁ আৰু ইয়াৰ পৰা মানে পূৰা ভিউ দেখা পাম পকা ৰোড আছে একো নাই ভাল লাগি আছে আহি কিনে বহুত ভাল লাগিছে আৰু এইফালে পূৰা ৰেডি হ'ব আৰু এতিয়া অলপ পিছতে ৰেচ চলিব আৰু ট্ৰেকটো চাওক গাইজ এটা এইফালে চালিয়া ট্ৰেক বনাইছে মজা লাগিছে ট্ৰেকটো আৰু এইফালে অপিনে আছে তোক দুখাব নালাগে বুলি কোৱাৰ কাৰণে দুখাইছোঁ আৰু এইফালে আছোঁ আমি পূৰা এক্সাইটেড হৈ আছোঁ চবে আমি পূৰা চাবৰ কাৰণে পূৰা এক্সাইটেড হৈ আছোঁ আৰু এইফালে লাইন আপ চলি আছে কিন্তু ইফালে অলপ যাব দিগদাৰ এনেকুৱা মানে ট্ৰেকৰ মাজতে কেনেকৈ যাম তো সেইটো কাৰণে যোৱা নাই আৰু অলপ এনেকৈ খোজ কৰি যোৱা অলপমান বেয়া কথা নাই সেইটো কাৰণে আমি এতিয়া ছাইডতে আছোঁ আৰু আহি পাব আৰু আপোনালোকে দেখা পাব অলপ পিছতে দেখা পাব এইফালে উৰুৱা দেখা পাব ফ্লাইং দেখা পাব এইফালে ক্ৰচিং আছে মেলা আছে জিক জেক কিবা কিনি মেলা আছে আৰু এইফালে আছে আমাৰ ভাই আৰু ফিফটিন ৰাইডাৰ এইবাৰ দে ভাই একো নাই এনজয় আৰু আজি বাৰ্থডে মই গমেই পোৱা নাছিলোঁ ইথানে বাৰ্থডে বুলি গম পালোঁ ওপিনিয়া হোৱাতহে তো হেপী বাৰ্থডে ভাই আৰু একবাৰ ওৱান ছেকেণ্ড এইফালে ৰ'দ দি আছে কিন্তু আমি গৰম লগা গমেই পোৱা নাই
তো গাইজ ইফালে খেলা তামান জবৰদস্ত চলি আছে আৰু ইফালে ইবাৰে স্কুটি ক্লাছৰ হ'ব স্কুটাৰ ক্লাছৰ 2 ষ্ট্ৰকৰ শেষ হ'ল ইবাৰ স্কুটি ক্লাছৰ চলি আছে ইফালে লাইন আপ চুট চালিয়াকৈ ওলাইছে চান পুৰা তো গাইজ এবাৰ খেলা হ'ল খাতাম আৰু এবাৰ আমি লাহে কৰি বাই দিং আৰু মজাৰ জেগা আছিল পুৰা মজা ট্ৰেক বনাইছে আৰু এবাৰ লাহেকৈ আমি ঘৰত যাম আৰু গাইজ মজা লাগিল গাইজ আৰু আহিম ইয়াতে নেক্সট ইয়াৰ আহিম আৰু নেক্সট ইয়াৰ বোলে হ'ব এবাৰ নেক্সট ইয়াৰ বোলে অলপ প্ৰাইচটো মানে অলপ ডাঙৰ হ'ব তো আপোনালোককো খবৰ দিম যদি টাইম মানে ডেটটো যদি গম পাওঁ তো আপোনালোকে আহিব পাৰিবা ইয়াতে ইফালে আমাৰ বাইকৰ অৱস্থা একেবাৰে নাই আৰু চেছ অৱস্থা নাই অলৰেডি গেছ আমি আহি পালোঁ মেন্দিপথাৰ ট্ৰেইন ষ্টেচন আৰু ইয়াতে আমি আহি কিনে অলপমান ৰেষ্ট ল'লোঁ আৰু ইয়াতে ইফালে বাইকৰ লাইন আপ কৰি দিছোঁ মজাকৈ বাইকৰ লাইন আপ আৰু ইফালে হেলমেটাৰো লাইন আপ কৰি দিছোঁ ইফালে বিল্ডিং বনাইছে বিল্ডিং গাইজ ভাইহঁতে ইয়াৰ পৰা যাব আৰু সেইটো ভালকৈ যাবি তাৰপিছত ভাত চাত ঘৰত যাই কিনে ভাত খাবি মজাকৈ ভাত খাই কিনে টোপনি মাৰিবি যাওঁতে খা অঁ বাই বাই চলো এবাৰ আমি যাওঁ আৰু লেটছ গো অলৰেডি গাইজ বোলে আমাৰ ভাত আহি গ'ল কিন্তু সিহঁতৰ ভাত আহিব নাই মোৰ আহি গ'ল তোৰ আহিব নাই মাংস বনাই অলৰেডি গেছ আজি ভিডিঅ'টো শেষ কৰি দিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিবা কমেণ্ট কৰিবা আৰু যদি নতুন তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবা লগ পাম নতুন এটা ভিডিঅ'ৰ লগত নতুন এটা জেগাৰ লগত তেনেহ'লে বাই বাই আৰু এইফালে ৰেচিক আছে বাই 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 আৰু আমাৰ দুজন ভাই ইথানে আহি পাল মানে তাৰ ৰাস্তাই মানে হাৰাই গৈছিল বাই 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 তো গাইছ ইফালে আজি আমাৰ আৰু এটা ভাল বস্তু আহি পাল লগতে
লগতে আহি পাব লাগিছিল যোৱাকালি কিন্তু আহি পাল আজি এটা আনবক্সিং কৰি দিয়া এতিয়া আমাৰ ঋষিক ভাই আনবক্সিং কৰিব এটা সাইড নাই Hey, hey.